আজি বাৰু কাৰো দুখ নাই নিজে নিজে শুই আছে কল দিলা এইবলে পাও বুজা আজি কিন্তু বহুত তুফান আহিছে না বহুত স্পীডত আহিছে এনে আনকালে ইমান এনেকে নহয় গল হুই এফালে গৈছিলে বাৰু দুদিনমান দুই এটা খালি গোটেই জাকটো নাই যোৱা এটা দুটা আহিছে सबको फंडा खुद में तुम फर्स्ट टाइम हाथी देखी है ना तुम हाथी देखी है 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 কোৱালে সোৱালে 30টা মান হ'ব itu kena besar juga pasoknya di dari এগালটা যাব বুলি আছিল না যায় ডাঙৰ হ'ল আৰু